चलेंगे हरदम, अब बांटते हैं ये गम भीगे नैना, जो सांझ ख्वाब देखते थे नैना, बिछड़ के आज रो दिए हैं। তো হেল্লো গাইজ, মোৰ নাম পৰাগজ্যোতি দত্ত আৰু আপোনালোকে চাই আছে পি জে ডি ব্লগ। তো আজি এই ভিডিঅ'টোলৈ আপোনালোক সকলোকে মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। আৰু আপোনালোকেতো জানেই যে আমাৰ অসমত এইকেইদিন বহুত বৰষুণ হৈ থকাৰ কাৰণে বহুত জেগাত মানে বানপানীৰ সৃষ্টি হৈছে। আৰু এতিয়া অসমত কিছুমান এনেকুৱা এনেকুৱা জেগা আছে যোনসকলৰ মানে একদম ঘৰ দুৱাৰত পানী সোমাই মেলি থাকিবলৈ একদম জেগা নাইকিয়া হৈ গৈছে, কিছুমানে একেবাৰে খাবলৈ একো মানে অভাৱ, মানে বহুত অভাৱ হৈছে। তো আমাৰ ইয়াতো মানে পানী হৈছে, আমাৰ যোনটো আমি আছোঁ এইটো এলেকাত হোৱা নাই, কিন্তু আমাৰ আগৰ যোনখিনি মানে আমাৰ গাঁৱৰ পিছলে যোনখিনি গাঁও আছে তাত মানে বহুত পানী হৈছে, বহুত মানে মানুহৰ ঘৰত পানীও সোমাইছে। আৰু কিছুমানটো ৰাস্তাটো আহিবলগীয়া হৈ গৈছে, গৰু ছাগলীবোৰ ৰাস্তাত বান্ধিবহিলগীয়া হৈছে, গোহালি ছোহালী পূৰা ডুব গৈ গৈছে, কিছুমান স্কুলতো মানে পানী সোমাই গৈছে, আৰু পথাৰতো গোটেই বগা হৈ আছে, যোনবোৰ জেগাত আগতে মানে খেতি কৰা হয় তেনেকুৱা তেনেকুৱা জেগাত মানে গোটেই বগা বগা গোটেই পানী হৈ আছে। তো আজি ভাবিছোঁ আপোনালোকক দেখাম আমি আমাৰ যোনখিনি আগৰ ফালে যোনখিনি গাঁও আছে আমাৰ সেইখিনি গাঁৱৰ ফালে গৈ পিনি দেখাম জেগাখিনি আপোনালোকক কেনেকুৱা কেনেকুৱা অৱস্থা হৈ আছে, পানী কিমান হৈছে। কিন্তু এটা কথা মই ক'ব বিচাৰিছোঁ, আমাৰ যদি কেনেবাকৈ যোনটো মানে আমাৰ গেৰুকামুখৰ যোনটো বান হয়, গেৰুকামুখৰ যদি বানটো কেনেবাকৈ যদি আমাৰ খুলি দিবলগীয়া হয়, কেনেবাকৈ যদি কিবা যদি ভাগিবলগীয়া হয় ন কেনেবাকৈ, তেতিয়াহ'লে আমাৰ যোনখন ধেমাজি আৰু লখিমপুৰ ডিষ্ট্ৰিক্টৰ যোনসকল মানে মানুহ আছে তেওঁলোকৰ কাৰণে বহুত বিপদজনক হ'ব, মানে গোটেই পানীয়ে মানে কি হ'ব ভাবিব নোৱাৰি, কাৰণ আজিলৈকে মানে সেই বানটো ভাগিব বুলি বহুত মানুহে ভয় কৰি থাকে। আমাৰ ধেমাজি আৰু লখিমপুৰৰ যোনসকল লোক আছে মানুহ আছে তেওঁলোকে বহুত ভয় কৰি থাকে। এতিয়ালৈকে বাৰু আমাৰ মই যেতিয়ালৈ পৰা জন্ম হৈছোঁ এইটো জেগাত মই আজিলৈকে বানপানী দেখা নাই, পানী দেখিছোঁ পথাৰে চথাৰে হয়, আমাৰ ঘৰৰ ভিতৰত যে সোমাই যায় তেনেকুৱা পানী আজিলৈকে দেখা নাই। কিন্তু যদি কেনেবাকৈ আমাৰ গোগামুখৰ সেইটো বান ভাঙিবলগীয়া ভাঙি যায়, ভাঙো ভাঙো হৈ আছে বুলি কৈছে, মানে পানীটো এৰু এৰু কৰি হৈ আছে বুলি কৈছে, তো কেনেবাকৈ যদি কিবা হ'বলৈ হয় তেতিয়াহ'লে আমাৰ লখিমপুৰৰ ধেমাজি মানুহৰ কাৰণে বহুত মানে বিপদজনক হ'ব। তো এতিয়া ব্লগটো আগবাঢ়ো, আপোনালোকক দেখাওঁ আমাৰ যোনখিনি আগৰ জেগা হয় মানে আগৰ যোনখিনি গাঁও হয় তাত বহুত পানী হৈছে বুলি কৈছে। তো যাওঁ আপোনালোকক দেখাম, আৰু ব্লগটো আপোনালোকে চাই থাকক আৰু ব্লগটো এটা লাইক কৰি দিব, ঠিক আছে? আপোনালোকে ব্লগটো চাই কিন্তু লাইক নকৰে কোনো, তো লাইক এটা কৰি দিব, আপোনালোকৰ এটা এটা লাইকে বহুত প্ৰেৰণা বহুত উৎসাহ দিয়ে। তো প্লিজ সকলোৱে লাইক এটা কৰি দিব আৰু চেনেলটো যদি কোনোবা নতুনকৈ আহিছে প্লিজ সকলোৱে চেনেলটো ছাবস্ক্রাইব কৰি দিব। তো বলক এতিয়া আমি ব্লগটো আগবঢ়াওঁ, আৰু এতিয়া লগৰজন পুৰা ৰখি আছে মোৰ কাৰণে। লগৰজনৰ লগত মই কৈছিলোঁ আপোনালোকক মানে যোনখিনি জেগাত আমাৰ ঘৰৰ পৰা অলপ আগত মানে বহুত পানী হৈছে, পানীটো বহুত বাঢ়িছে, তো সেইটো সেইখিনি জেগাত কিমাননো পানী বাঢ়িছে, মানুহসকল কেনেকুৱাকৈ আছে অলপ চাই মেলি আহোঁগৈ। তো আপোনালোককো ব্লগটোত দেখাম, আপোনালোকে ব্লগটো চাই থাকক, আৰু মোৰ লগৰজন পুৰা ৰখি আছে মোক কল কৰি আছিলে, তো আপোনালোকে ব্লগটো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। তো এতিয়া স্কুটি উলিয়াই ললোঁ আৰু আপোনালোকে ফাৰ্ষ্টতে আমাৰ যোনটো পদূলিমুখ হয় পদূলিটো চাওক কি অৱস্থা হৈ আছে, বৰষুণৰ কাৰণে গোটেই বোকা হৈ আছে। আৰু এতিয়া আহি পিনি মই ইহঁতৰ ঘৰৰ ওচৰ পাই গ'লোহি, মোৰ লগৰজনৰ ঘৰৰ ওচৰ, আৰু ই পূৰা হাঁহি হাঁহি পূৰা ওলাই যাম বুলি পূৰা ফূৰ্তিত আহিছে। তো এতিয়া ইয়াৰ লগত যাওঁ আৰু ইয়াক স্কুটি চলাব দিওঁ, আৰু এতিয়া আমি পূৰা ষ্টাৰ্ট কৰিলোঁ। তো যাওঁ কি কি হয় কি কি নহয় চাওঁ ব্লগটো, আৰু মোৰ স্কুটিটো তেল নাই, তো ফাৰ্ষ্টতে তেলটো ভৰাই ল'ব লাগিব। তেলটো ভৰাই পিনি আমি যাম য'ত মানে অলপ ওলাই আহিছোঁ পানী কি ক'ত ক'ত হৈছে চাওঁ। আৰু আমি আহি এতিয়া পেট্ৰলৰ ডিপু পাই গ'লোহি, ইয়াত বৰ্ড মাৰি থৈছে পেট্ৰলেই নাইকিয়া। একো নাই বাৰু, পেট্ৰলটো মোৰ আছিলে, স্কুটিত তেল আছিলে, কিন্তু মানে অলপ ভৰাই লওঁ বুলি ভাবিছিলোঁ, কাৰণ ৰাতিপুৱা আকৌ মোৰ কলেজো আছে, সেইটো কাৰণে অলপ ভৰাই লওঁ বুলি ভাবিছিলোঁ। একো নাই, আহিবগৈ পাৰিম ঘূৰি পিনি। আৰু এতিয়া আমি আহি আছোঁ আৰু আপোনালোকক দেখাই থাকিম বাটটোত যাওঁতে পথাৰবোৰত কিমান পানী হৈছে, আৰু ৰাস্তাটোত যাওঁতে আমি কি কি দেখি যাওঁ অলপ অলপ আপোনালোকক দেখাই থাকিম। আৰু আপোনালোকে এইবোৰ দেখিছে মানুহৰ ঘৰৰ আশে পাশে কিমান পানী হৈছে, যোনবোৰ মানুহ মানে এইফালে মানুহখিনি ঘৰৰ ভিতিবোৰ অলপ ওখ ওখ কাৰণে পানীবোৰ হোৱা নাই, আৰু এইফালে আপোনালোকে দেখিছে এইবোৰ যোনবোৰ দেখিছে আপোনালোকে কোনো নদী বুলি বা কিবা বুলি নাভাব, ইয়াত আগতে আমাৰ খেতি কৰা হয়। এইখিনি দেখিছে নাও লৈ পূৰা মানুহে পূৰা মাছ বিচাৰি ফুৰিছে, আৰু ইয়াত আগতে মানে পূৰা খেতি কৰা হয়। তো আপোনালোকে দেখিছে কিমান দূৰলৈকে গোটেই পথাৰখন বগা বগা
বগা বগা পানীয়ে পানী পানীয়ে পানী পানীয়ে পানী। তো মানে গোটেই নদীৰ নিচিনা লাগিছে, এখন ডাঙৰ নদীৰ নিচিনাই লাগিছে। আৰু ইয়াততো আগতে মানুহে খেতি কৰা হয়, এবাৰ খেতি কি হ'ব ঠিক নাই। তো আপোনালোকে ব্লগটো চাই থাকক, আগলৈ গৈ পিনিতো ইয়াতকৈও বহুত পানী হৈছে। তো আপোনালোকক তাতো কি কি হৈছে কি কি নাই হোৱা দেখাম। আৰু এইফালে দেখিছে ৰাস্তাটো কিমান ধুনীয়া হয়। আৰু আমি এতিয়া অলপ আগবাঢ়ি আহিলোঁ, আৰু আগবাঢ়ি অহাৰ পিছতো আপোনালোকে দেখিছে এইফালে কিমান পানী বাঢ়িছে। আৰু আপোনালোকে গছবোৰ দেখি চাগে গম পাইছে যে এইবোৰ এখন এখন পথাৰ আছিলে, আৰু পানী ইমানেই বাঢ়িছে সেইটো কাৰণে মানে এই গোটেই পথাৰখনেই বগা হৈ পিনি এখন নদীৰ নিচিনা লাগিছে। মানে ইমান দূৰলৈকে পানীখিনি আছে। আৰু আপোনালোকে দেখিছে এই ঘৰবোৰৰ পৰা ওচৰে পাজৰে পৰা পানী হৈছে, আৰু এইবোৰ গোহালিবোৰ মানে পানীত ডুব যোৱাৰ কাৰণে গৰু ছাগলী পূৰা ৰাস্তাত বান্ধিবহিলগীয়া হৈছে। আৰু ইয়াতকৈতো আগলৈ যোৱাৰ পিছত আপোনালোকে আৰু পানী দেখা পাব। আৰু আপোনালোকে এতিয়া এই ঘৰটো চাওক, পূৰা পানীৰ মাজত আছে। আৰু এই ঘৰৰ যোনসকল মানুহ হয়, মানুহসকল যদি ৰাস্তালৈ কেনেবাকৈ আহিবলগীয়া হয় তেতিয়া মানে নাৱেদি আহিবলগীয়া হয়। আৰু আগত যোনসকল মানুহ আছে তেওঁলোকৰতো কিছুমানৰ ঘৰেই ডুব গৈছে, আৰু যোনসকলৰ ঘৰৰ মানে পানী সোমাইছে তেওঁলোক এতিয়া ৰাস্তাত থাকিবহিলগীয়া হৈছে। আৰু এতিয়া আপোনালোকে দেখিছে আমি এতিয়া আগবাঢ়ি আহিছোঁ, আৰু এইফালে দেখিছে তম্বু তৰি পিনি গৰু ছাগলী ৰাস্তাত বান্ধিবহিলগীয়া হৈছে, কাৰণ গোটেই মানে গোহালি চোহালি সব ডুব গুচি গৈছে। তো সেইটো কাৰণে গৰু ছাগলীবোৰ বান্ধিবৰ কাৰণে ৰাস্তাত বান্ধিবহিলগীয়া হৈছে। আৰু এইফালে দেখিছে গোটেই মানে বাৰী চাৰি চবতে পূৰা পানীয়ে পানী। তো বলক এতিয়া আমি আৰু অলপ আগবাঢ়ি যাওঁ, আৰু আগত কেনেকুৱা কেনেকুৱা পৰিস্থিতি হৈছে চাওঁগৈ। আৰু আহি থাকোঁতে মানে ইমানেই ৰাস্তাটো বেয়া হৈ গ'ল বৰষুণৰ কাৰণে, ইমানেই বোকা। আমি মানে ডাবুল হৈ পিনি এইফালে দুজন অহাটো একেবাৰে মানে অসম্ভৱ। যদি দুজন কেনেবাকৈ আহোঁ একদম পিছল খাই পৰিম, নহ'লে স্কুটি ফচি যাব। তো সেইটো কাৰণে এই যেনে তেনে হ'লেও স্কুটিখন আগবঢ়াই নিছে। আৰু হয়তো আমি স্কুটিখন বহুত আগত থৈ পিনি খোজকাঢ়ি হয়তো যাবলগীয়া হ'ব পাৰে, কাৰণ এইকণেই যদি ইমান বেয়া আগলৈ আৰু ৰাস্তা বেয়া হ'ব। তো চাই লওঁ, স্কুটি যদি নিব নোৱাৰোঁ তেতিয়াহ'লে খোজকাঢ়ি হ'লেও জেগাটোলৈ যাম মানে য'ত পানী বাঢ়িছে। আৰু আপোনালোকে এতিয়া এইফালে চাই লওক, এইখন হৈছে এখন স্কুল, আৰু এই স্কুলখনত যদি আৰু এজাক কেনেবাকৈ বৰষুণ দিবলগীয়া হয় তেতিয়াহ'লে স্কুলৰ ভিতৰতো পানী হৈ যাব। আৰু স্কুলৰতো বাউণ্ডেৰীৰ ভিতৰত অলৰেডি পানী সোমালেই, আৰু নাও চলাই আছে আপোনালোকে দেখিছে। আৰু এইফালে দেখিছে এটা গোহালি, গোহালিটোত গৰুৱে ঘাঁহ খাই আছে, কিন্তু গোহালিৰ পৰা গৰুকেইটা কেনেকৈ আনিব মই সেইটোহে বুজি পোৱা নাই। চাৰিওফালেতো পানীয়ে আছে। তো আপোনালোকে দেখিছে কিমান পানী বাঢ়িছে, আৰু আগততো ইয়াতকৈও পানী আৰু বাঢ়িছে। আৰু আমি এতিয়া যোনডোখৰ ঠাইলৈ আহিছিলোঁ এই ঠাইডোখৰ পাই গ'লোহি। আৰু আপোনালোকে দেখিছে এইফালে এখন ফেৰী আছে, আৰু এই ফেৰীখনতে ঘুনাখুটিলৈ যোৱা হয়। আৰু আগতে ন এই ফেৰীঘাটটো বহুত আগত আছিলে, এতিয়া মানে পানী ইমানেই হৈ গ'ল এতিয়া মানে ইয়া পাই গ'লহি ঘাটটো আহি আহি। তো আমি অলপ আগলৈ গৈ পিনি আপোনালোকক দেখাম এতিয়া। আৰু যোনটো ঠাইলৈ মানে আহিম বুলি কৈছিলোঁ এইটো ঠাইত আহি পালোহি, আৰু আপোনালোকে দেখিছে কিমান পানী হৈ গ'ল। আৰু এইখিনি ন যোনখিনি পানী আপোনালোকে মোৰ পিছফালে দেখিছে এই পানীখিনি আগতে গোটেই বালি আছিলে এৰিয়াটো, নদীখন মানে বহুত আগত আছিলে। এতিয়া মানে পানী বৰষুণৰ পানী আৰু নদীৰ পানী ইমানেই বাঢ়িছে গোটেই পানী ইয়ালৈকে আহি গ'ল। আৰু ইয়াত আগতে এই পিছফালৰ এইখিনি যোনখিনি পানী দেখিছে ঘোলা পানীখিনি, এইখিনি আগতে সৰু সৰুকৈ খাল আছিলে, মানে ইয়াত গৰু চৰিব পাৰে, ছাগলী এৰাল দিয়েহি তেনেকুৱা জেগা আছিলে। এতিয়া গোটেই পানী সি তালৈকে গোটেই তালৈকে পানী। আৰু এই গছ গছনিখিনি পাৰ হৈ গোটেই মানুহৰ গাঁও আছে, আৰু তাত যোনখিনি মানুহ আছে ভেটিবোৰ যাৰ যাৰ মানে সৰু হয় তেওঁলোকৰ গোটেই ঘৰৰ ভিতৰত পানী সোমাই গ'ল। আৰু যোনসকলৰ ঘৰখিনি অলপ ওখ ওখ তেওঁলোকৰ ভেটি ওপৰত উঠিছেই। আৰু যদি এজাক বৰষুণ আজি ৰাতি দি দিয়ে বহুত মানুহৰ ঘৰত পানী সোমাই যাব। আৰু আপোনালোকে দেখিছে পিছফালে কিমান পানী, আৰু সি তাত এখন ফেৰী আছে, সেই ফেৰীখনতো মই কৈছিলোঁ যে ঘুনাঘুটিৰ কাৰণে যায়। আৰু এইখিনিতো পানী আপোনালোকে যোনখিনি দেখিছে এইখিনিতো আগতে বালি আছিলে, হিমনহেঁত যেতিয়া আমাৰ ইয়াত আহিছিলে আমি গোটেইখিনি সি অলপ ইয়াতকৈ দূৰ এই তাত তেনেকুৱাত আমি মানে খানা খাইছিলোঁগৈ, কিন্তু এতিয়া ইয়াত গোটেই পানী। আৰু এইখিনিতো বহুত দ জেগা হয়, ইয়াত যদি আমি নামিও দিওঁ এতিয়া দুটা পূৰা তল গুচি যাম পূৰা এইখিনি যিমান পানী হৈ আছে। তো আপোনালোকক দেখালোঁ আহি পিনি কি কি হৈছে। আৰু এতিয়া অলপ ৰ'দ দিছে, ৰ'দটো অলপ ওলাইছে, তো পানী চাগে অলপ ৰ'দ দুটা তিনিটা দি দিলে শুকাব। যদিতো বৰষুণ দিবলৈ হয় তেতিয়াতো অৱস্থা আৰু বেয়া হৈ যাব, ইয়াতকৈ বহুত বেয়া হৈ যাব। তো এতিয়া ঘৰলৈ যাওঁ। আৰু আমি এতিয়া ঘৰলৈ আহি আছোঁ, আৰু আপোনালোকক দেখালোঁ ক'ত ক'ত পানী কিদৰে হৈছে আৰু কি কি ক্ষতি হৈছে সকলোখিনি দেখাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকক ভালদৰে দেখাব পাৰিলোঁনে নাই নাজানো। তো আপোনালোকে আজি কমেণ্ট কৰি ক'ব আজি যোনটো ব্লগ হয় ব্লগটো কেনেকুৱা পালে, আৰু আজি ৰাতিকৈ আকৌ বৰষুণ দিবনে নাই চাওঁ। আপোনালোকৰতো বৰষুণ দিলে গম পাইছে কিমান পানী বাঢ়িছে, আৰু বৰষুণ আৰু যদি ডাঙৰ ডাঙৰকৈ দুই তিনিজাক দিবলৈ হয় তেতিয়াহ'লে কি কি হ'ব। আপোনালোকেতো এইখিনি ভিডিঅ' চাই গম পাইছে আমাৰ ইয়াত কেনেকুৱা কেনেকুৱা পৰিস্থিতি হৈ যাব পাৰে। তো এইফালে
দেখিছে এই দলংখনো মানে ডুব যাওঁ যাওঁ নিচিনা অৱস্থাই হৈ আছে। এই দলংখন আধা মানে মূৰটো ডুব গ'লেই, তো কি এইফালে ৰাস্তাৰ লগত সমান হৈ আছে পূৰা পানী। আৰু যদি বৰষুণ বাঢ়িবলৈ হয় ৰাস্তাইদি পানী ইফালৰ পৰা সিফালে বাগৰিব। আৰু গৰু ছাগলীও পূৰা খোৱা অভাৱ হৈছে, ৰাস্তাৰ কাষত যোনবোৰ ঘাঁহ বন আছে সেইবোৰ খাই পিনিয়ে চৰি মেলি আছে, কাৰণ চব পথাৰত গোটেই পানী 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 পানীয়ে হৈ আছে। তো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আপোনালোকে কমেণ্ট কৰি ক'ব আজি ভিডিঅ'টো চাই কেনেকুৱা পালে। তো জয় আই অসম।